এই মুহূৰ্তত আৰু এটা খবৰ আপোনালোকৰ বাবে লৈ আহিছো। মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে এবাৰ বিজেপি চৰকাৰৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য কৰা পৰিলক্ষিত হৈছে। লগতে এছ আই কেলেংকাৰীৰ কথাও তেওঁ উল্লেখ কৰিছে নিজৰ মন্তব্যত। 2021ৰ নিৰ্বাচনত বিজেপিক ডুবাব চিণ্ডিকেটে, এই মন্তব্য কৰিছে ৰূপজ্যোতি কুৰ্মীয়ে। আৰু 2021ৰ নিৰ্বাচন ৰাইজৰ দল ফেক্টৰ হ'ব বুলি তেওঁ মন্তব্য কৰিছে। অসমৰ এজন প্ৰভাৱশালী মন্ত্ৰীয়ে এতিয়া আবুল তাবুল বকিছে বুলিও কৈছে ৰূপজ্যোতি কুৰ্মীয়ে। আৰু এছ আই কেলেংকাৰীত পুথি খলিহনা জালত পৰিছে, ৰৌ বৰালি এতিয়াও জালত পৰা নাই। প্ৰভাৱশালী মন্ত্ৰীৰ চকুত নপৰে এই ভয়াৱহ কেলেংকাৰীৰ ঘটনা, ইত্যাদি বিভিন্ন মন্তব্য কৰিছে মৰিয়নীৰ সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে। তেওঁৰ মন্তব্য শুনাইছে। কেইদিনমান আগত আছিলে মাছ চিণ্ডিকেট, কণী চিণ্ডিকেট, তাৰপৰা ডিমৰ চিণ্ডিকেট, পাণৰ চিণ্ডিকেট, আৰু কোন কোনে আছে জড়িত? কংগ্ৰেছ দলৰ লগত জড়িত থকা এচাম মানুহ, কাৰণ কংগ্ৰেছ দলৰ দাগটো এতিয়া মোহাৰি গ'ল, এতিয়া বিজেপি দলৰ প্ৰতি দাগ আহিল। কাৰণ সেই সময়ত এই কংগ্ৰেছ দলত থকা কেইজনমানে আমাৰ সতীৰ্থ বিধায়ক বা মন্ত্ৰী আছিল, এতিয়া কিন্তু বিজেপি দলত গ'ল, সেইকাৰণে বিজেপি দললৈ দাগটো গুচি আহিল। এই দাগটো কংগ্ৰেছ দলতে সামৰণি পৰিব লাগিছিল এই চিণ্ডিকেট। এতিয়া বিজেপি দলত সেই দাগটো কেলে লাগি আহিছে? কাৰণ আমাক যিসকলে ধ্বংস কৰিলে, মানে এতিয়া বিজেপি দলত আছে, এতিয়া বিজেপি দলৰ ধ্বংস কাৰণ তেওঁলোকে হ'ব। এতিয়া চিণ্ডিকেট কি কি বাঢ়িল? আগত আছিলে কণী চিণ্ডিকেট, মাছৰ চিণ্ডিকেট, পাণৰ চিণ্ডিকেট, চুপাৰী চিণ্ডিকেট, এতিয়া আকৌ হাতী চিণ্ডিকেট, এতিয়া কাঠৰ চিণ্ডিকেট, কয়লা চিণ্ডিকেট, এতিয়া এতিয়াতো কি বুলি কয় ঘোঁৰা চিণ্ডিকেট, মহৰ চিণ্ডিকেট, গৰু চিণ্ডিকেট, এতিয়া চিণ্ডিকেট চিণ্ডিকেট বাঢ়ি গ'ল। সেইকাৰণে যিসকলে আমাক কংগ্ৰেছ দলক শেহতীয়াকৈ 16 চনৰ আগত কংগ্ৰেছ দলৰ আমাৰ বদনাম কৰিলে চিণ্ডিকেট নাৰ নামত, এতিয়া বিজেপি দলত গৈ বিজেপি দলত এতিয়া চিণ্ডিকেট চিণ্ডিকেট ডাকটো লাগি গৈ আছে। আৰু এতিয়া কংগ্ৰেছ দলৰ অন্যতম মূল কাৰণ আছিলে, অন্যতম ধ্বংস হোৱা 16 চনত আমি পৰাজয়বৰণ কৰা এই চিণ্ডিকেটৰ কাৰণে, আৰু যিসকল আছিল এতিয়া বিজেপি দলত, আৰু বিজেপি দলৰ 21 চনত ধ্বংস হোৱা মেইন কাৰণ হ'ব, পতনৰ কাৰণ হ'ব এই চিণ্ডিকেটৰ লগত জড়িত থকা কংগ্ৰেছ দলৰ এটা সময়ত থকা বৰ্তমানৰ বিধায়ক, মানে এটা সময়ত আমাৰ লগত বিধায়ক আছিল আৰু মন্ত্ৰী আছিল, এতিয়া বিজেপি দলত বিধায়ক মন্ত্ৰী হৈ আছে, তেওঁলোকে মূল বিজেপি দলৰ কাৰণে পতনৰ কাৰণ হ'ব। কিন্তু দেখা গৈছে যে জেলত কোনবোৰ গৈছে, দুনিকণা পুঠি কেইটামান, ৰৌ বৰালি চিতল যেনেকৈ শ'ল মাছ, এই ডাগৰবোৰ কিন্তু কেতিয়া ফচা নাই। এ পি এছ চি কেলেংকাৰীত এতিয়াও আমি কৈছোঁ, যদি কংগ্ৰেছৰ কোনোবা আছে, কিন্তু বিজেপিটো স্পষ্টভাৱে ওলাই পৰিছে যে বিজেপি ভাল ভাল বৰ্তমানৰ মন্ত্ৰী জড়িত হৈ আছে, তেওঁলোকক কেলৈ জেলত ভৰাব পৰা নাই? সেইকাৰণে দীপন ডেকাৰ লগত ডাকৰ ডাকৰ পুলিচ বিষয়া, ডাকৰ ডাকৰ বা সাংসদ, ইয়াৰ লগতে বিধায়ক মন্ত্ৰী জড়িত হৈ আছে, চবকে জেলত ভৰাওক। তেতিয়াহে আমি ক'ম যে জিৰ' টলাৰেঞ্চ বা শূন্য সহনীলতা, এই কথাবোৰ আখৰে আখৰে যে তেওঁলোকে পালন কৰাৰ মানসিকতা লৈ পেলাই কৈছিল নে মানুহক শুনাবৰ কাৰণে কৈছিল? এজন মন্ত্ৰীয়ে কৈছে যে এছ আই এই বিষয়টো লৈ কেলেংকাৰী হোৱা নাই, এছ আই এই খেলি মেলিটো লৈ কেলেংকাৰী হোৱা নাই, এইটো বোলে এটা ভুলহে হৈছে আৰু এইটো ভালে হৈছে বুলি কৈছে। এই ছাগলীয়ে নাখায় কি, আমুকে নকয় কি, এনেকুৱা এটা অসমীয়া প্ৰভাৱ আছে, এইটো মই কৈ যাব বিচৰা নাই। এইজন অকণমান এইটো গ'ল নেকি সেই মন্ত্ৰীজনৰ, এইটো ঢিলা হ'ল যেন পাইছোঁ। তেখেতে কয় এটা সময়ত মাস্ক পিন্ধিব লাগে, এতিয়া কয় আকৌ বোলে মাস্ক পিন্ধাটো কোনো দৰকাৰ নাই। অৰ্থাৎ মোৰ এনেকুৱা লাগিছে 21 চনলৈকে তেখেত মানে আধা পাগল হ'ব, আৰু 21 চনৰ পিছত যেতিয়া হাৰিব বিজেপি দল একেবাৰে খতম হৈ যাব, তেওঁ আৰু চেল পেলাব নোৱাৰিব, তেওঁ মন্ত্ৰী নাথাকিব, পদবীটো যোৱা ভয়তে তেওঁ দেখা পাইছে যে পদবীটো যাব, তেওঁ আৰু ভৱিষ্যতে কোনো জীৱনত জীৱিত থকালৈকে তেওঁ মন্ত্ৰী হ'ব নোৱাৰিব, সেইকাৰণে এতিয়া তেওঁ আবল তাবল বলকা আৰম্ভ কৰিছে। এইটো আগজাননী, এই পাগল হোৱাৰ আগত এটা আগজাননী দিয়ে নহয়, এতিয়া আগজাননী এটা দি আছে এই মন্ত্ৰীজনে। মই সেইবুলিয়ে ক'ব বিচাৰিছোঁ তেওঁৰ এই বাক্যটো লৈ পেলাই। এছ আই এইটো গোটেই পৰীক্ষাবেহী ফাদিল হোৱা, ইয়াৰ লগত মন্ত্ৰী, বিধায়ক, সাংসদৰ নাম, বিজেপি দলৰ নেতা কৰ্মীৰ নাম জড়িত হোৱা পিছত তেওঁ এতিয়া এই কেলেংকাৰীটো আকৌ এতিয়া কেলেংকাৰী নহয় বুলি ক'ব বিচৰা, এইটো মই তেওঁৰ নামটো মামা বুলি এতিয়া প্ৰচলন হৈ আছে, মামা গ'ল আৰু। ৰাইজৰ দলৰ প্ৰভাৱ এইটো কাৰণে থাকিব, কাৰণ এ জি পিৰ লগত এটা দুটামান সংগঠনে জড়িত হৈছে যেন মানে এতিয়ালৈকে মানে ছবি এখন আহি পৰিছে। কিন্তু কৃষকমূৰ্তি সংগ্ৰামী ৰাইজৰ দলৰ লগত দেখা পাইছোঁ বৃহৎ বিভিন্ন মানে বৃহৎ মানে জাতীয় সংগঠনসমূহে লগ দিছে। সেইকাৰণে মোৰ এনেকুৱা লাগিছে যে ৰাইজৰ দলৰ এটা প্ৰভাৱ থাকিব কিন্তু 21 চনত।